অঞ্চলত মই যেতিয়া কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ আছো কিনি মই ঠায়ে ঠায়ে মই দিছিলো ল'ৰা ছোৱালীবোৰ যে তেওঁলোকে বিজেপি চৰকাৰৰ কিছু মানুহসকল এটা এটা বেলেগ বেলেগ ঠাইত বাগানবোৰ কিনি আছে আৰু বাগানবোৰ কিনি আকৌ বন্ধ কৰি দিছে আৰু যদি এনেদৰে চলি থাকে তো এটা সময়ত গোটেই অসমৰ বাগানবোৰ কিছু মানুহে ৰাখিবলৈ বিচাৰো আপোনালোকৰ ঘৰ সুৰক্ষিত কৰি ৰাখিবলৈ বিচাৰো আৰু আপোনালোকৰ ল'ৰা ছোৱালী এটা ভাল শিক্ষা চাওক আজি আমি একদম বাগানৰ মাজত সোমাইছোঁ বাগানৰ মাজত আমি এই মহিলাখিনি আপোনালোকৰ চেনেলৰ সন্মুখত আমি তেওঁলোকৰ লগত কথা পাতিলোঁ মই খালী নিজৰ পৰিচয় দিলোঁ যে মোৰ বাবা এটা সময়ত অসমৰ মুখ্যমন্ত্ৰী তাৰপিছত মই তেওঁলোকৰ পৰা সুধিলোঁ যে তেওঁলোকৰ অভাৱ কি কি অভিযোগ আৰু ইয়াত আমি আহিছোঁ ঢেকীয়াজুলী বাগানত এতিয়া ঢেকীয়া জিৰ বাগানত নামটো ল'লেই চৰকাৰৰ কিছু মন্ত্ৰী গম পাই যাব যে তেওঁলোকে কেনেদৰে আজি বিফল হৈছে যে ইয়াত নতুন মালিক অহাৰ পিছত দৰমহা বৃদ্ধি অলপ দিনৰ কাৰণে হ'ল আকৌ দৰমাহ তললৈ গুচি গ'ল আৰু ইয়াত এতিয়া ৰাইজে কৈছে কি আমাক খালী বাগানটো ভালকৈ চলাওক কিন্তু ভাল ভাল বাগান ভালকৈ চলা নাই তেওঁলোকে মাত্ৰ ৰাচন বিচাৰিছে বাগানটো ভালকৈ চলিব লাগে আৰু দৰমহাটো আগৰ দৰে বৃদ্ধি হ'ব লাগে এতিয়া দুশ পঁচাছ টকাত এতিয়া তেওঁলোকে দৰমহা পাইছে হয়নে নহয় ঠিকে কৈছোঁতো আপোনালোকৰ কথাখিনি কৈ আছোঁ তো এইখিনিয়ে কথা আজি বৰ্তমান চৰকাৰে লুকুৱাবলৈ বিচাৰে আজি বৰ্তমান চৰকাৰৰ ওপৰ ওপৰৰ কথা ক'ব মন্দিৰৰ কথা ক'ব আকাশৰ কথা ক'ব হেলিকপ্তাৰৰ কথা ক'ব এতিয়া সদ্য ৰাইজ মোৰ মোৰ পৰিবাৰ মানে বিদেশী হয় নাই হয় তোমাৰ আপোনালোকৰ কিবা সম্পৰ্ক আছে নেকি মোৰ পৰিবাৰ কোন তাত আপোনালোকৰ কিবা জীৱনত কিবা তাত সম্পৰ্ক আছে নেকি সেয়া হৈছে বিজেপিৰ অপপ্ৰচাৰ তেওঁলোকে মোৰ পৰিবাৰৰ কথা ক'ব মোৰ খুড়াৰ কথা ক'ব আজিৰ তাৰিখত এটা স চিণ্ডিকেট চলি আছে বৰ্তমান চৰকাৰৰ কিছু মন্ত্ৰীসকল বাগানবোৰ কিনি বাগানবোৰ বিক্ৰী কৰি এনেদৰে বাগানৰ বাগানৰ মালিক সলনি কৰি দৰমহাটো লাহে লাহে কমাই দিছে আৰু যাৰ ফলত মানুহে পিছত আকৌ হাজিৰা কৰিবলৈ বাধ্য তেওঁলোকে এম্বুলেঞ্চ হস্পিটেল চব বন্ধ কৰি দিছে তো এই গোটেই কেলেংকাৰী আমি ফাদিল কৰিবলৈ বিচাৰোঁ নহ'লে এনেদৰে যদি বাগানবোৰ বন্ধ হৈ থাকে তো আমাৰ শ্ৰমিকসকলে পাট্টা নহয় ভূমিহীন হৈ যাব আমি তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত কৰিবলৈ আজি ইয়াত আহিছোঁ অঞ্চলত মই যেতিয়া কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ আছে বা কিনি মই ঠায়ে ঠায়ে মই দিছিলোঁ ল'ৰা ছোৱালীবোৰ যে তেওঁলোকে বিজেপি চৰকাৰৰ কিছু মানুহসকল এটা এটা বেলেগ বেলেগ ঠাইত বাগানবোৰ কিনি আছে আৰু বাগানবোৰ কিনি আকৌ বন্ধ কৰি দিছে আৰু যদি এনেদৰে চলি থাকে তো এটা সময়ত গোটেই অসমৰ বাগানবোৰ কিছু মানুহে ৰাখিবলৈ বিচাৰোঁ আপোনালোকৰ ঘৰ সুৰক্ষিত কৰি ৰাখিবলৈ বিচাৰোঁ আৰু আপোনালোকৰ ল'ৰা ছোৱালী এটা ভাল শিক্ষা তাৰ ওপৰত একো কাম হোৱা নাই চৰকাৰে ডালকৰ তাৰ ছুটিংৰ ওপৰত একো পদক্ষেপ লোৱা নাই কেৰাচিন তেলো নাপায় আগতে আমাৰ দিনত কেৰেচিন তেল নহয় মানুহে পাইছিলে